জ্বলা হল। আইবো সবজি ঘরার নাকি? কি হইছে? ইউ গমে নাপাব মানুহে কিহৰ পৰণো আপুনি বনাইছে। সেইকাৰণে ঘৰতে নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ। ঘৰলৈ পৰহি আহিলোঁ, যিটো কাৰণত আহিছিলোঁ তাৰো ভিডিঅ' কৰি থৈছোঁ, কিন্তু সেয়া অকণমান লাহে ধীৰে পাছত মানে আপলোড কৰিম। আজি ভাবিলোঁ বেলেগ এটা ভিডিঅ' ষ্টাৰ্ট কৰি ঘৰৰ পৰা আৰম্ভ কৰিয়ে দিওঁ। তাকে আৰম্ভ কৰিছোঁ, দিনটোনো কি কি হয় আপোনালোকক দেখাই গৈ থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বোলে বতৰটো চাওকচোন, এনেকুৱা বৰষুণ আনো আনো কৰিছে, বেয়া আৰু ঠাণ্ডা বতাহ, পূৰা বৰ বেয়া বতৰ কৰিছে। ক'ৰবাত ক'ৰবাত সেই ইটো ছাইডে ক'ৰবাত ক'ৰবাত বৰষুণ দি আছে যেন পাইছোঁ, বৰ বেয়া বতৰ হৈছে। গতিকে লৈ কাপোৰ নিবলৈ আহিছিলোঁ, ওপৰলৈ নাই শুকোৱা নাই, কালিয়ে ধোৱা এইবিলাক, সেইকাৰণে এনেকৈ এইখন টিনৰ তলতে মেলি থৈ দিছোঁ। তাকে কাপোৰবিলাক ওপৰতে ঠানঠিক লগালোঁ। কালি আহিছিলে মাৰ ককায়েক, ডাঙৰ ককায়েক মানে নিচা আমাৰ আহিছিলে। তাকে লয়ে মানে চাহ দিয়া সময়ত যেনেকুৱাবিলাক কৰিলে নহয়, মই ভিডিঅ' কৰি থৈছোঁ, আপোনালোকে সেয়া চাই লওকচোন। প্ৰথমতে এই গাড়ীত দেখিছিলে মাইনা, মাইনা হাই দিয়া। এয়া মোৰ ককাইদেউ হৈছে, মানে নিচাৰ সৰু ল'ৰা, আৰু এয়া হৈছে নিচা। তেওঁলোক পাওঁতে 4:30 বাজিছিলে, তাকে তেওঁলোকৰ কাৰণে এয়া চাহ। নিচাহতি অনা টোপোলাটো আপোনালোকক দেখাই দিওঁ আকৌ, বলকচোন কি কি আছে আমি চাই লওঁ। তেওঁলোকে আনিছিলে ফ্ৰেঞ্চ বিন, গুটি আলু, তাৰপাছতে কণ বিলাহী, জাতিলাও এটা, বান্ধাকবি দুটা, এই সকলোবিলাক তেওঁলোকৰ ঘৰতে হৈছে। তাকে ইমান যে ভাল লাগে ন ঘৰত হোৱা বস্তুবিলাক এনেদৰে খাবলৈ পালে, মই যে বিৰাট ভাল পাওঁ। এয়া চাওক আঙুলি খোৱা এটা আছেই নহয়, এইটো আঙুলি খোৱাটো ইও, এইফালে চাহ খাইছে, এইফালে নিচা হাতী চাহ খাইছে, তাৰ মুখখন চাওক না, নাখায় নাখায় ইও। আমাৰ এইটো খকুৱা লয়, আলহী পা মিঠাই খাব পৰা হলেই, আলহী পা মিঠাই খাব পৰা হলেই। এয়া জিয়া মোৰ ভাগিন হৈছে, মানে বৰ্তাৰ নাতিনী হৈছে, তাই দুপৰীয়াই আহিছিলে লৰ লগত খেলিবলে। এবাৰ অকমান লাহেকে সিও ফৰ্মত আহিছে বুলি, নাই এজনীয়ে মোক ইমানকে লৰাইছে, মইও অকমান কিবা এটা দিওঁ বুলি তাই। সিও কৈছে আমাৰ এইফালে ৰঙালাও গছ এজোপা আছে, ইয়াত দেখিছে নাই এনেকৈ গৈ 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 ওপৰলৈকে উঠিছেগৈ। তাকে সৰু সৰু পাত বিচাৰি পেলাই দুখিলা লৈ লওঁ, ৰ'ব এনেকুৱা সৰু সৰু হ'লেও হ'ব, ইয়াৰে তিনিখিলা ল'লেই হৈ যাব। এই যে এই ডাঙৰ পাতটো পাৰি, কিন্তু এই পাতটো দেখিছে নাই অকণমান পোকে ধৰা নিচিনা, এইটো নোৱাৰি, এই এনেকুৱা পোকে ধৰাবও নল'ব, আৰু একেবাৰে সৰুটো ল'লেও বেয়া। অকণমান মজলীয়া চাইজৰ এইটো কিন্তু পাৰি দেই, এইটো পাৰি, আৰু ইয়াতকৈ অকণমান মজলীয়া চাইজৰ এইফালে আছে, তেনেকুৱা মই এই মিডিয়াম চাইজৰে তিনিটা লৈ ল'ম। এইটো চাইজৰ যে দেখিছেনে, এই চাইজৰ তিনিখিলা পাত মই ভালকৈ ধুই মেলি আপোনালোকক দেখাই আছোঁ, ৰ'ব।
এয়া কালি যে দেখাইছিলোঁ কণবিলাহী নিশা ল'ৰাটো যে লৈ আহিছিলে তাকে ইয়াৰ আপুনি দহটামান ধৰি থওক। তাৰপাছতে এয়া নহৰু 4 ফুটা সৰু চাই পিঁয়াজ এটা, তাৰপাছতে 2টা কেঁচা জলকীয়া, তাৰপাছতে ইমানটো চাইমান আদা এনেকৈ কাটি লৈছোঁ সৰু সৰুকৈ। তাৰপাছতে সেয়াই ৰঙালাও পাতখিনি ধুই মেলি ভালদৰে চেপি এনেকুৱা কৰি লৈছোঁ। তাৰপাছতে এই গোটেইখিনি বস্তু এতিয়া দি দিম মিক্সি জাৰত। গোটেইখিনি মই মিক্সিত ভৰাই ল'লোঁ। এতিয়া মিক্সিত দিয়াৰ পাছতে চাওক এইয়া ফাইনেল ৰুকছোঁ, চাওক দেখিছেনে চাটনিবোৰ অকণমান যে এনেকুৱা খহটা হৈ থাকে। আচলতে ৰঙালাপাত 3খনহে দিছিলোঁ যে সেইটো কাৰণে মানে মিক্সিটো ইমান হেৰি নহয় ন, সৰু বাতিটো 3খন পাতৰ কাৰণে ডাঙৰে হৈছে। গতিকে দেখিছেনে খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ? আৰু নক'ব আৰু, সুদা ভাতকেইটাও পেটলৈ যাবগৈ আৰু ন। তাকে আপোনালোকে চাটনি বুলি কয় নে চাটনি বুলি কয় বাৰু? আমি বাৰু আগৰ পৰাই চাটনি বুলিয়ে কওঁ, কিন্তু মাজতে মই এগৰাকীৰ মুখত শুনিছিলোঁ চাটনি, তেতিয়া ভাবিছিলোঁ কি নহয় নেকি, কিন্তু এতিয়া গম পাইছোঁ নহয়, চাটনিটোও শুদ্ধ। ক'ৰবাত ক'ৰবাত চাটনি বুলিও কয় আৰু ক'ৰবাত ক'ৰবাত চাটনি বুলিও কয়। চাটনিটো আচলতে সেয়াই আৰু। এতিয়া ৰ'ব টেষ্ট অকণমান কৰি আপোনালোককো কৈ দিওঁ আকৌ ন। জ্বলা হ'ল, 2টা জলকীয়াতে বহুত জ্বলা হ'ল, বাকী টেষ্টটো মানে আল্টিমেট হৈছে। আপোনালোকে ইয়াত মচুৰ দাইল অকণমান দিওঁ বুলি ভাবিলেও দিব পাৰে, বহুত ভাল হ'ব তেতিয়া। আৰু বাকী টেষ্টটো মজা হৈছে, নিমখো নিজৰ হিচাপত দি ল'ব, অথনি মই নেদেখালোঁ আৰু খৰখেদাকৈ নিমখ চিমখ দিয়াবিলাক, নিমখটো জোখত দি ল'ব আৰু তাৰ লগতে চেনি অকণমান দিব, চেনি চুটকি আৰু মানে 10টামান চেনি দি দিব। পুৰিছে যদিও খাবলৈ এৰা নাই, ইমানে ভাল লাগিছে। সেয়াই এতিয়া ৰঙালাও পাতটো পাবই, যদিও নিজৰ ঘৰত থাকিলেতো সুবিধা আছেই, তাৰপাছতে এতিয়াতো কণবিলাহী ছিজন, সেয়াই আৰু নিজৰ ঘৰত থাকিলেতো ভালেই, নাথাকিলেও চিন্তা নাই, কাৰোবাৰ ঘৰত আছে যদি যাব লৈ আহিব, ঘৰত এনেকৈ বনাই খাব মজা হৈছে। টেষ্টটো পুৰিছে কিন্তু মোৰখিনি অকণমান জ্বলা হ'ল, আপোনালোকে সেইকাৰণে জ্বলাটো চাই চিতি দিব, বাকী সেয়াই আৰু। আমিতো জানোৱেই চাটনি কিহৰ কিহৰ লগত খাওঁ, আমি চোন এনেচোন বাহিৰত ক'ৰবাত খাবলৈ গ'লে চাওমিনৰ ওপৰতো ঢালি খাওঁ, ৰোল এটা খালেও লগাই খাওঁ, মটৰ ঘুগুনিৰ ওপৰতো চাটনি অকণমান ঢালিহে খাওঁ, তেওঁলোকৰ অভ্যাসবিলাকতো আমাৰ আছেই। ত' এনেদৰে ঘৰতে বনাই মেলি খাব পাৰিব ধুনীয়া এটা চাটনি, গমেই নাপাব মানুহে কিহৰ পৰানো আপুনি বনাইছে, সেইকাৰণে ঘৰতে এনেদৰে বনাই চাব, তাৰপাছতে টেষ্ট ল'ব। ঠিক আছে, আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইয়াৰ পৰাই মানে পাকঘৰতে শেষ কৰি দিছোঁ, পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈ সকলো ভালে থাকক, বাই বাই।